নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ এই ডিজিটেল সহায়ৰ অন্য এটা টেক নিউজৰ এপিসোডলৈকে আজিও আমি জানিম আগৰ দৰে বহুকেইটা নতুন খবৰ আহকচোন দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো তোমালোকেতো সকলোৱে PUBG নিশ্চয় খেলা তোমালোকে বুলি কৈছো দেই বেয়া নাপাবা কাৰণ PUBG যোনে খেলে সাধাৰণতে সৰু ল'ৰা ছোৱালীয়ে খেলে বা ময়ো খেলো মই বুঢ়া হৈছো যদিও তথাপি খেলো PUBG প্ৰথম খবৰটো আহিছে PUBGৰ ফালৰ পৰা কিছুদিন আগতে মই আপোনালোকক কৈছিলো যে PUBGৰ এখন নতুন মেপ আপোনালোকে দেখিবলৈ পাব সেইখন হৈছে ভিকেন্ডি অৰ্থাৎ এই যিখন মেপ এই মেপখন যেটো বৰ্তমান যেহেতুকে ঠাণ্ডা পৰি আছে আৰু সেই ঠাণ্ডাৰ ওপৰত ভিত্তি কৰি বৰফত এখন মেপ আপোনালোকে দেখিবলৈ পাব সেইখন ভিকেন্ডি মেপ এই যিখন ভিকেন্ডি মেপৰ বৰ্তমান এটা ট্ৰেইলাৰ অৰ্থাৎ যেটো এটা ট্ৰেইলাৰ মানে তাতে কি থাকিব কেনেকুৱা ধৰণৰ আপোনালোকে দেখিবলৈ পাব সকলোখিনি এটা ভিডিও ৰূপে বৰ্তমান প্ৰকাশ হৈছে সেই ভিডিওটো এবাৰ চাই লোৱা হওক ইয়াত আপোনালোকে দেখিছে ইয়াতে বহুত এটা ধুনীয়া এটা আইস অৰ্থাৎ এটা বৰফৰ মাজত আপোনালোকে গৈ এনেকৈ আপোনালোকে খেলিব পাৰিব এই যেটো বৰ্তমান এই PUBGত এতিয়ালৈকে অহা নাই কিন্তু অতি সোনকালে আপোনালোকে এই ভিকেন্ডি মেপটো আপোনালোকে খেলা PUBGত দেখিবলৈ পাব নেক্সট যেটো আপডেট আহিব হয়তো সেই নেক্সট আপডেটটোতে আপোনালোকে দেখি ল'ব পাৰে এই খবৰটো আহিছে এয়াৰটেলৰ ফালৰ পৰা আপোনালোকৰ বাৰু কিমান জনে এয়াৰটেলৰ সিম ব্যৱহাৰ কৰে যদি আপুনি এয়াৰটেলৰ সিম ব্যৱহাৰ কৰে তেনেহলে এয়াৰটেলৰ ফালৰ পৰা এটা নতুন প্ল্যান আহিছে আৰু সেইটো হৈছে 289 এই যেটো ভাউচাৰ অৰ্থাৎ এই ভাউচাৰটো যদি আপোনালোকে ৰিচাৰ্জ কৰে তেনেহলে আপোনালোকে প্ৰতিদিনে 1 GB ইন্টাৰনেট আৰু আপোনালোকে আনলিমিটেড কলিং 48 দিনৰ বাবে ব্যৱহাৰ কৰিব পাৰিব যদি আপোনালোকৰ এই প্ল্যানটো ভাল লাগে তেনেহলে আপোনালোকে এই প্ল্যানটো ৰিচাৰ্জ কৰি ল'ব পাৰে এই খবৰটো আহিছে গুগলৰ ফালৰ পৰা আপোনালোকৰ সকলোৱে হয়তো প্লে ষ্ট'ৰ ব্যৱহাৰ কৰে আৰু প্লে ষ্ট'ৰৰ পৰা আপোনালোকে বিভিন্ন ধৰণৰ এপ্লিকেশন আপোনালোকে ডাউনলোড কৰে মানে ধৰক আপোনালোকে বহুতৰে এনেকুৱা আছে নতুন এপ্লিকেশন এটা দেখিছে এই এপ্লিকেশনটো এনে কি কাম কৰে তেনেকৈ হয়তো আপোনালোকে বহুতে ইনষ্টল কৰে এই যেটো নিউজ আহিছে এই নিউজটো বৰ্তমান নতুন নহয় যদিও কিন্তু আগতেও এনেকুৱা বহুত হৈছে কিন্তু এতিয়া নতুনকৈ এটা নিউজ আহিছে অৰ্থাৎ গুগলে প্লে ষ্ট'ৰৰ পৰা প্ৰায় 22টা এপ্লিকেশন ৰিমুভ কৰিছে একমাত্ৰ কাৰণ এইটোৱে যে আপোনালোকৰ যিমান বিলাক মোবাইল ফোন আছে সেই মোবাইল ফোন বিলাকত যেটো আপোনালোকৰ যেটো বেটাৰি থাকে সেই বেটাৰিটো প্ৰবলেম কৰাই দিয়ে এই এপ্লিকেশন গিটাই আৰু লগে লগে আপোনালোকৰ যেটো যিমান সময় আপোনালোকৰ ইন্টাৰনেট থাকিব লাগে মানে আপোনালোকৰ যেটো ডেইলি যেটো ইন্টাৰনেট সেই ইন্টাৰনেটটো আগতীয়াকৈ শেষ কৰি দিয়ে মানে এই এপ্লিকেশনটো ব্যাকগ্ৰাউণ্ডত চলি থাকে তাৰে ভিতৰত আপোনালোকক মই আটাইকেইটা এপ্লিকেশনৰ নাম জনাই নিদু যদিও মোৰ যেটো ডেসক্ৰিপচন থাকিব সেই ডেসক্ৰিপচনত এই এপ্লিকেশন গিটাৰ নাম থাকিব আপুনি এবাৰ চাই ল'ব পাৰে এই এপ্লিকেশন গিটাৰ ভিতৰত যদি আপোনালোকৰ মোবাইলত যিকোনো এটা এপ্লিকেশন যদি আপোনালোকৰ ইনষ্টল হৈ আছে তেনেহলে আপোনালোকে সেই এপ্লিকেশনটো এতিয়াই ৰিমুভ কৰি দিয়ক তাৰে ভিতৰত মই আপোনালোকক কেইটামান এপ্লিকেশনৰ নাম জনাই দিব বিচাৰিছো তাৰে ভিতৰত প্ৰথমটো হৈছে স্পাৰ্কল ফ্লাশ লাইট সেকেন্ডটো হৈছে স্নেক এটেক আৰু থাৰ্ডটো হৈছে মেথ সলভাৰ এনেকৈ 22টা এপ্লিকেশন আছে এই 22টা এপ্লিকেশনৰ ভিতৰত এটা এপ্লিকেশন আপোনাৰ তাতে ইনষ্টল কৰি নাৰাখিব কাৰণ সেই এপ্লিকেশন গিটাত ভাইৰাছ আছে এই খবৰটো আহিছে অনৰৰ ফালৰ পৰা অহা 10 ডিসেম্বৰ তাৰিখে অনৰ 8C যেটো মোবাইল সেই মোবাইল ফোনটো এমাজনত লঞ্চ কৰিব লঞ্চ নহয় একচুয়ালি সেল কৰিব আপুনি যদি ভাবে কিনিম বুলি তেনেহলে আপোনালোকে এমাজনত 12 বজাত আপোনালোকে এই মোবাইল ফোনটো কিনিব পাৰিব সমুকৈ ইয়াৰ স্পেসিফিকেশন খিনি আপোনালোকক মই জনাই ল'ব বিচাৰিছো ইয়াতে আপোনালোকে দুটা ভেৰিয়েন্ট পাব তাৰে প্ৰথমটো হৈছে 4GB RAM আৰু 32GB storage capacity যাৰ বাবদ আপোনালোকে দিব লাগিব 12000 টকা মানে 11999 টকা আৰু আন যেটো ভেৰিয়েন্ট হেতু হৈছে আপোনালোকে 4GB RAM আৰু 64GB storage capacity যাৰ বাবদ আপোনালোকে দিব লাগিব 12999 টকা মানে 13000 টকা এই 13000 টকা আপোনালোকে যদি দিয়ে তেনেহলে তাৰ বাবদ আপোনালোকে পাই আছে 4000 mAh ৰ এটা লং লাষ্টিং বেটাৰি কাৰণ অনৰ যিবোৰ মোবাইল ফোন আছে সেই মোবাইল ফোনত সাধাৰণতে মই বেটাৰি যেটো দিয়ে তেওঁলোকে অলপ যেটো ইয়াৰ যেটো ক্যাপাসিটি থাকে mAh যেটো থাকে সেই mAh টো অলপ হলেও কম দেখা পাও কিন্তু এই মোবাইল ফোনটো তেওঁলোকে অলপ গুৰুত্ব দিছে আৰু ইয়াতে আপোনালোকে 4000 mAh ৰ বেটাৰি পাব আৰু পাৰফৰমেন্সৰ ক্ষেত্ৰত ইয়াতে তেওঁলোকে প্ৰসেসৰ দিছে Snapdragon 632 SoC প্ৰসেসৰ অৰ্থাৎ প্ৰসেসৰটো অলপ মোটামুটি ঠিকই দিছে গতিকে আপুনি যদি ভাবে যে এই মোবাইল ফোনটো লম তেনেহলে আপোনালোকে এমাজনৰ পৰা এই মোবাইল ফোনটো লব পাৰিব আপোনালোকে কি কয় বাজেট সেগমেন্টৰ অৰ্থাৎ 13000 টকাৰ বাজেটত এই মোবাইল ফোনটো কেনেকুৱা হ'ব আপোনালোকে নিশ্চয় শুনিছে AMD নাইবা Intel এই যিবোৰ কোম্পানী এই কোম্পানী বিলাকে কম্পিউটাৰ যিবোৰ চিপসেট সেই চিপসেট বিলাক বনায় মানে Intelৰ আপোনালোকে Core i5 i7 তেনেকুৱা ধৰণৰ আপোনালোকে নিশ্চয় শুনিছে প্ৰসেসৰবোৰৰ নাম ঠিক তেনেকৈ Qualcomm যেটো কোম্পানী অৰ্থাৎ Snapdragon আপোনালোকে এতিয়া বৰ্তমান অলপ আগতে মই আপোনালোকক কৈ আছিলো Qualcomm Snapdragon এই সকলো বিলাকৰ বিষয়ে যি নেকি এটা কোম্পানী সেই কোম্পানীটোৱে এটা নতুনকৈ প্ৰসেসৰ লঞ্চ কৰিব সেইটো হৈছে Qualcomm Snapdragon 8Cx এই যেটো প্ৰসেসৰ এই প্ৰসেসৰটো কম্পিউটাৰৰ বাবে তেওঁলোকে বনাব যেটো নেকি Windows 10 ৰ লগত কম্পেটিবল হ'ব এই যেটো প্ৰসেসৰ অৰ্থাৎ Qualcomm Snapdragon 8Cx এই প্ৰসেসৰটোৱে যেটো Intelৰ যেটো Core i5 যেটো প্ৰসেসৰ হয় সেই প্ৰসেসৰটোৰ লগত কম্পেয়াৰ কৰিব পৰা যাব নিশ্চয় এটা ভাল টেকনলজি আহিব আৰু আমি অনাগত দিনত এই প্ৰসেসৰটো দেখিবলৈ পাম
আপোনালোকৰ বাৰু সন্দেহ হয় নেকি যে আপোনালোকৰ মোবাইল ফোনটো কোনোবাই টেপ কৰি ৰাখিছে মানে টেপ মানে কোনটো কৈছো যে মই আপোনালোকৰ মোবাইল ফোনটো কোনো আপোনালোকে যদি কাৰোবাৰ লগত কথা পাতে বা তেওঁলোকৰ লগত কি কথা পাতিছে কোনোবাই বাৰু শুনি আছে নেকি তেনেকুৱা ধৰণৰ আপোনালোকৰ অনুভৱ হয় নেকি যদি হয় তেনেহলে আপোনালোকে RTI যোগেদি আপোনালোকে ট্ৰাই অৰ্থাৎ টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়াক আপোনালোকে সুধিব পাৰে যে আপোনালোকৰ যেটো মোবাইল ফোন সেই মোবাইল ফোনটো টেপ কৰা হৈ আছে নেকি গতিকে নতুনকৈ এটা নতুন এখন আইন আহিছে যিখন আইনৰ যোগেদি আপোনালোকে আপোনালোকৰ মোবাইল ফোন যদি কোনোবাই টেপ কৰি ৰাখিছে সেই টেপ কৰা যেটো কথা সেই কথাটো আপোনালোকে জানিব পাৰিব আপোনালোক সকলোৱে জানে কিছুদিন আগতে এটা নিউজ এংকৰ ওলাইছিল যেটো নেকি আছিল এটা ৰবট আৰু সেই ৰবটটোৱে নিউজৰ যেনেকৈ এংকৰ এজনে যেনেকৈ কথা পাতে সাপোজ আজি মই আপোনালোকক যেনেকৈ কথা কৈ আছো সেই এটা ৰবটে সকলোখিনি কথা কৈ আছিল নতুনকৈ এটা ৰবট আৱিষ্কাৰ কৰিছে সেইটো হৈছে RJ ৰশ্মি এই যেটো RJ সেইটো হৈছে এটা আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ ওপৰত চলে মানে আপোনালোকে দেখা পাব মই এটা ক্লিপ আপোনালোকক দেখাই দিম এই ক্লিপটো আপোনালোকে দেখাৰ পাছতে আপোনালোকে গম পাব কেনেকৈ আমাৰ যিবোৰ মানুহে যেনেকৈ কথা পাতে যেনেকৈ আপোনালোকে যি কোনো এটা কথা সোধাৰ পাছত সেই মানুহজনে যেনেকৈ ৰিপ্লাই কৰে ৰবট এটাইও কেনেকৈ ৰিপ্লাই কৰিব পাৰে এইবোৰ হৈছে নতুন নতুন ইনভেনশন মানে নতুন নতুন কিবা এটা আহিছে আমাৰ মাজলৈ গতিকে আমি সকলোৱে এই সকলোবোৰ জনাটো উচিত শেষৰ নিউজটো একদম চমু অৰ্থাৎ আপোনালোকে যদি আপোনালোকৰ মাজৰে কোনোবাই যদি ফ্লাইট জাৰ্নি কৰে তেনেহলে আপোনালোকে নিশ্চয় জানে যে আপোনালোকৰ মোবাইল ফোনটো ফ্লাইট মোডত নাই বা আপোনালোকে মোবাইল ফোনটো অফ কৰিব লাগে যদি আপোনালোকে ফ্লাইটত যদি জাৰ্নি কৰে এতিয়া প্ৰায় এখন নতুনকৈ অৰ্থাৎ নতুনকৈ এটা ফেচিলিটি আহিব যাৰ জৰিয়তে আপোনালোকে ইন্টাৰনেট চাব পাৰিব আৰু লগে লগে আপোনালোকে যদি কল কৰিম বুলি ভাবে ফ্লাইটৰ পৰা তেনেহলে দুইটা আপোনালোকে কৰিব পাৰিব নিশ্চয় এটা ভাল খবৰ হ'বলৈ গৈ আছে অতি সোনকালে আপোনালোকে এই যেটো প্ৰসেস এই প্ৰসেসটো আৰম্ভ হ'ব প্ৰায় 10 দিন মানৰ পিছত কিন্তু সম্পূৰ্ণভাৱে আপোনালোকে দেখিবলৈ পাব অহা 3 বা 4 মাহৰ পিছত এইখিনি আছিল আজিৰ টেকনলজিৰ লগত জড়িত থকা খবৰ অহা কালি আকৌ আমি পুনৰ নতুন কেইবাটাও টেকনলজিৰ লগত জড়িত খবৰ আনিম আপোনালোকৰ বাবে নিশ্চয় আপোনালোকে সকলোৱে ভাল পালে এই ভিডিওটো যদি আপোনালোকৰ ভাল লাগিলে তেনেহলে আপোনালোকৰ যিমান কেজন বন্ধু বান্ধৱী আছে অলপো সংকোচ নকৰাকৈ তেওঁলোকলৈ ভিডিওটো শ্বেয়াৰ কৰি দিয়ক ধন্যবাদ জয় অসম